নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ ক্লাছ ছেভেনৰ ইংলিছৰ লেচন নাম্বাৰ টু উৰুকা এডভেঞ্চাৰ লেচনটোৰ কুৱেশ্যন এনচাৰসমূহ আহাচোন চাওঁ নাম্বাৰ ওৱান এ হু ৱাজ দ্য লিডাৰ অফ দ্য বইজ ইন দেয়াৰ এডভেঞ্চাৰ অন উৰুকা নাইট মহেন ৱাজ দ্য লিডাৰ অৱ দ্য বইজ ইন দেয়াৰ এডভেঞ্চাৰ অন উৰুকা নাইট উৰুকাৰ ৰাতিৰ এডভেঞ্চাৰটোৰ লিডাৰ মহেন আছিলে হোৱাট ৱেৰ দ্য নেমছ অফ মহ নেমছ অফ মহিংকু এণ্ড ৰোমান নাম্বাৰ চি হোৱাট ডিড মহেন এণ্ড হিজ ফ্ৰেণ্ডছ প্ৰপজ টু ডু অন উৰুকানাইট দেপজ টু মহ ডেট হি শ্বুড লীড দেম ইন এন উৰুকানাইট এডভেঞ্চাৰ তেওঁলোকে মহেনক উৰুকা ৰাতিৰ সেই এডভেঞ্চাৰটোৰ বাবে লীড ল'বৰ কাৰণে প্রপ'জ কৰিছিল হোৱাট ৱাজ দ্য এজ অ'ল্ড কাষ্টম ডেট মহেন ৱাজ ৰেফাৰিং টু মহনে কি সুৰণিকলীয়া ৰীতিৰ বিষয়ে ইয়াত উল্লেখ কৰিছিল স্পেণ্ডিং দ্য উৰুকা নাইট ইন দ্য ভেলাঘৰ এণ্ড হোৱেন এভৰিবডি ইজ এ শ্লিপ দে উইল গ' এণ্ড পিক ভেজিটেবলছ ফৰ আনাডাৰ ফেষ্ট দ্য নেক্সট ডে উৰুকা ৰাতি তেওঁলোকে ভেলা ভেলাঘৰত কটাব আৰু যেতিয়া সকলো শুব তেতিয়া তেওঁলোকে বেলেগৰ ঘৰলৈ গৈ তাৰ পৰা পাচলি ছিঙি আনিব আৰু সেয়া পিছদিনা ভোজৰ কাৰণে গোটাব এইটো মোহনে পুৰণিকলীয়া ৰীতি আমাৰ সমাজত চলি আহিছে বুলি কৈছে নাম্বাৰ ই হোৱাট ৱাজ মহেঞ্চ ৰিয়েকশ্যন টু দেয়াৰ প্ৰপজেল তেওঁলোকৰ প্ৰপজেলটো শুনি মহেনে কেনেকুৱা ৰিয়েকশ্যন দেখুৱাইছিলে মহেন জাম টাপ এক্সাইটেডলি এণ্ড লুকড এট হিজ ফ্ৰেণ্ডছ উইথ এন এয়াৰ অফ অথৰিটি মহেনে ফূৰ্তিতে জঁপিয়াই দিছিলে এক্সাইটেড হৈছিলে আৰু সি নিজকে এটা পাৱাৰ দেখুৱাবলৈ তেওঁলোকৰ বন্ধুখিনিৰ আগত পাৱাৰ দেখুৱাবলৈ বিচাৰিছিল নাম্বাৰ এফ হোৱাট ডিড দ্য বইজ ডু আফটাৰ দ্য ফেচ ভোজ খোৱাৰ পিছত ল'ৰাখিনিয়ে কি কৰিলে আফটাৰ দ্য ফেজ দ্য বইজ ৱেন টু শান্তিৰাম চাউচ ফৰ দেয়াৰ উৰুকা নাইট এডভেঞ্চাৰ উৰুকা ৰাতি ভোজ খোৱাৰ পিছত ল'ৰাখিনি শান্তিৰামৰ ঘৰলৈ গৈছিল আৰু তাত উৰুকা নাই উৰুকা ৰাতিৰ এডভেঞ্চাৰৰ বাবে শান্তিৰাম ঘৰলৈ গৈছিলে অৰ্থাৎ শান্তিৰাম ঘৰত চুৰ কৰিবলৈ গৈছিলে উহু শান্তিৰাম শান্তিৰামনো ক'ম শান্তিৰাম ৱাজ এ ৰিটায়াৰ্ড আৰ্মি মেন শান্তিৰাম এজন ৰিটায়াৰ্ড আৰ্মি মেন আছিলে নাম্বাৰ এইচ হোৱাই ৱাজ শান্তিৰাম চিটিং ৰেড ইন এ ব্লেক ব্লেংকেট হুৱেৰ ৱাজ শান্তিৰাম চিটিং শান্তিৰামে কিয় এখন ক'লা ব্লেংকেটেৰে নিজক মেৰিয়াই বহি আছিলে আৰু শান্তিৰাম ক'ত বহি আছিলে টু গাৰ্ডিং হিজ ভেজিটেবল গাৰ্ডেন ফ্ৰম চাছ উৰুকা এডভেঞ্চাৰ্ছ চান্তিৰাম চিটিং ৰেফ ইন এ ব্লেক ব্লেংকেট উৰুকা ৰাতি চুৰ কৰিবলৈ অহা মানুহবিলাকৰ পৰা বা ল'ৰাবিলাকৰ পৰা নিজৰ পাচলিবাৰীখন বচাবৰ কাৰণে বাৰীখন ৰখি তেওঁ বহি আছিলে কি কৈছিলে ক'লা ব্লেংকেট এখনে মেৰিয়াই বহি আছিলে চান্তিৰামৰ চিটিং ৰাইট ইন দ্য মিডল অফ দ্য ৰ'জ অফ ভেজিটেবল পাচলিবাৰীখনৰ সোঁফালৰ মাজৰ লাইনটো তেওঁ বহি আছিলে আই হোৱাট ৱাজ দ্য ব্লেক হিপ অফ গাৰ্বেজ মোহন নটিজ দ্য ব্লেক হিপ অফ গাৰ্বেজ ডেট মোহন নটিছ ৱাজ চান্তিৰাম মোহেনে দেখা সেই ক'লা মাটিৰ হিপটো আছিলে শান্তিৰাম হোৱাট মেট দ্য নাইট এপিয়াৰ মোৰ হান্টিং সেই ৰাতিটো কিহে বেছি ভয়ানক কৰি পেলাইছিল দ্য স্ক্ৰিচিং অৱ দ্য নাইটঝাৰ এট ৰেগুলাৰ ইণ্টাৰভেলছ মেড দ্য নাইট এপিয়াৰ মোৰ হান্টিং নাইটজাৰ নামৰ সৰু চৰাইটোৱে সঘনাই যি চিঞৰি আছিলে সেই মাতটোৱে সেই পৰিৱেশটো ৰাতি আৰু বেছি ভয়ানক কৰি পেলাইছিলে কে হোৱা ডিট দ্য বইজ ৰান এৱে ফ্ৰম দ্য গাৰ্ডেন ল'ৰাবিলাক বাগিচাখনৰ পৰা কিয় দৌৰি আহিছিলে দ্য বইজ থট দেট এ ঘ চোৱা চি চিং ডেম দে ৱেৰ ভেৰী স্কুৱাৰ্ড এণ্ড ৰান এৱে ফ্ৰম দ্য গাৰ্ডেন ল'ৰাবিলাকে ভাবিছিলে যে এটা হোটে তাহাঁতৰ পিছা কৰিছে আৰু তাহাঁতি বিৰাট ভয় খালে সেয়ে তেওঁলোক তাৰ পৰা গাৰ্ডেনখনৰ পৰা দৌৰি ওলাই আহিছিলে এল হোৱাট হেপেন ৱেন দ্য বইজ ৱেৰ এবাউট টু পিক দ্য ভেজিটেবলছ যেতিয়া ল'ৰাখিনিয়ে পাচলি ছিঙিবলৈ খুজিছিলে তেতিয়া কি হৈছিলে কি ঘটনা ঘটিছিলে হুৱেন দ্য বইজ ৱেৰ এবাউট টু পিক দ্য ভেজিটেবলছ দ্য ব্লেক হিপ ছাডেনলি জাক আপ এণ্ড মুভ টুৱাৰ ডেম ল'ৰাবিলাকে যেতিয়া পাচলি ছিঙিবলৈ আগবাঢ়িছিলে তেতিয়া সেই ক'লা ডিপটো হঠাতে জোকাৰ কৰি উঠিছিলে আৰু তাহাঁতৰ ফালে আগবাঢ়ি আহিছিলে নাম্বাৰ এম হু ডিড দ্য বইজ থিংক হেড চেজ ডেম ল'ৰাবিলাকে তেওঁলোকক কোনে খেদি আহিছে বুলি ভাবিছিলে দ্য বইজ থট ডেট এ ঘ চেছ ডেম ল'ৰাবিলাকে ভাবিছিলে যে এটা ভূতে তেওঁলোকক খেদি আহিছে নাম্বাৰ টু ইয়াত কেইটামান বাক্য দিয়া আছে পাঁচটা বাক্য বাক্যকেইটা খেলি মেলি কৰি থোৱা আছে উৰুকা নাট নাইক এডভেঞ্চাৰ কাহিনীটোৰ লগত মিলাই দিয়া আছে বাক্য পাঁচটা এই পাঁচটা বাক্য চিৰিয়েলি তোমালোকক মিলাই লিখিবলৈ কৈছে চাওঁচোন আহা ইয়াত এক নম্বৰ দুই নম্বৰ চিৰিয়েলি মই লিখি থৈছোঁ কোনটো কেনেকৈ হ'ব তোমালোকে মিলাই লিখি ল'বা ফাৰ্ষ্টত হ'ব চি নাম্বাৰ ছেকেণ্ডত হ'ব ই ই থাৰ্ডত হ'ব এ এ ফৰ্থত হ'ব বি বি ফিফত হ'ব ডি ডি নাম্বাৰ থ্ৰী তলত বক্সটোত এইফালে কেইটামান শব্দ দিয়া আছে তাৰ লগত এইফালে দি আছে ইয়াৰ লগত ইয়াৰ মেটচ কৰিবলৈ দিছে কোনটো কি হ'ব উৰুকা দ্য এনুৱেল ফেচ এ হেড অফ মাঘ বিহু শান্তিৰাম এ ৰিটায়াৰ্ড আৰ্মি মেন হু ৱাজ ইণ্টাৰেষ্টেড ইন ফাৰ্মিং চঞ্জু নণ্টু ৰিংকু এণ্ড ৰুমন দ্য ফ'ৰ ফ্ৰেণ্ডছ অফ মহেন্দ্ৰ মহেন্দ্ৰ দ্য লিডাৰ অফ দ্য এডভেঞ্চাৰ অ উৰুকা নাইট দ্য নাইট জাৰ এই স্মল স্পেচিছ অফ ওল নঙলা এ বেম্ব' গে'ট নাম্বাৰ ফ'ৰ কিছুমান শব্দ ইয়াত দিয়া আছে শব্দবিলাকৰ অৰ্থ কাষত দিয়া আছে মই মিলাই দিছোঁ চোৱা প্ৰপজ টু ছাজেষ্ট এ প্লেন এণ্ড আইডিয়া ৰেচলেছ আনএবল টু ষ্টে ষ্টীল কাষ্টম এণ্ড একচেপ্টেড Way of behaving or of doing thing in society, first, a large or special meal, specially for a lot of people, frantically, done quickly, and with a lot of activity, but in a way, what is not very well organized. Number five. Yet. কিছুমান বাক্য দিয়া আছে বাক্যখিনি কোনে কৈছিলে লিখিবলৈ আহিছে অ' হিয়েছ ইট ইজ আৱাৰ এইজ অ'ল কাষ্টম কোনে কৈছিলে মহেনে কৈছিলে নাম্বাৰ টু উই উইল স্পেণ্ড দ্য নাইট ইন আৱাৰ ভেলাঘৰ চঞ্জুৱে কৈছিলে হোৱাট উইল উই কেৰি দ্যা ভেজিটেবলছ ইন মহেনে কৈছিলে নেভাৰ মাইণ্ড উই উইল কেৰি এজ মাছ এজ পচিবল ইন ইটছ হেণ্ড মহেনছ ফ্ৰেণ্ড মহেন্দ্ৰৰ ফ্ৰেণ্ডখিনিয়ে কৈছিলে নাম্বাৰ ছিক্স ছিক্স এইট দুটা বাক্য দিছে বাক্য দুটা দিছে ফিউচাৰ টেন্সত উই উইল স্পেণ্ড দ্য নাইট ইন আৱাৰ ভেলাঘৰ আমি আমাৰ ভেলাঘৰত ৰাতিটো কটাম ফিউচাৰ টেন্সত অৰ্থাৎ ভৱিষ্যৎকালত আমি উইল আৰু চেল ব্যৱহাৰ কৰোঁ ইয়াত উইল ব্যৱহাৰ কৰি বাক্যটো কৈছে আজিকালি উই আৰু আইৰ লগতো উইল ব্যৱহাৰ কৰে ইয়াত তাৰে উইল শব্দটোৰ উইল যিটো আছে ইয়াত আগজুলিৰ ভাব সেই ভাৱটোৰে শ্বৰ্টকাট ফৰ্মত ইয়াত লিখিছে কিদৰে উইৰ লগত কমাত আদি ডাবোলে দিছে তোমালোকে ধৰিব পাৰিছা নিশ্চয় উই উইল কেৰি এছ মাছ ভেজিটেবলছ এজ পচিবল আকৌ দিছে দুটা বাক্য একেই উই কেন ৰাইট উই উইল এজ উই উইল ইয়াত এই উইল শব্দটো শ্বৰ্টকাটত আমি এইদৰে লিখিব পাৰোঁ আকৌ দিছে শ্বৰ্টকাট ফৰ্মত দিছে উই উইল ইজ এ শ্বৰ্টাৰ ফৰ্ম অফ উই উইল উই উইল টুৰে শ্বৰ্টকাট মেথডত কিদৰে লিখিব পাৰি এইদৰে লিখিব পাৰি কেইটামান বাক্য কৰিবলৈ দিছে তোমালোকক চোৱাচোন ওৱান মহেন শ্বেদ উই উইল মেক এ ভেলাঘৰ ইয়াত উই উইল টু শ্বৰ্টকাট মেথডত মহেন শ্বেদ উই উইল মেক এ ভেলাঘৰ উই উইল টু শ্বৰ্টকাট মেথডত লিখা হৈছে নাম্বাৰ টু দে উইল স্পেণ্ড দ্য নাইট ইন দ্যা ভেলাঘৰ আমি দে উইল টু এইদৰে দিছোঁ তাৰপিছৰটো চেণ্টেঞ্চতো আমি আই উইল টু দিছোঁ এইদৰে তাৰপিছতে দিছোঁ মহেন চেদ উই উইল আকৌ দিছোঁ দে উইল গোটেইকেইটা বাক্য কৰা আছে তোমালোকে চাই ল'বা ইয়াৰ পিছতে দিছে কেইটামান বাক্য ফিউচাৰ টেন্সত দিছে উই উইল স্পেণ্ড দ্য নাইট ইন দ্য ভেলাঘৰ আমি ভেলাঘৰত ৰাতিটো কটাম উই চেল গ' এণ্ড পিক ভেজিটেবলছ আমি জাম আৰু কিছুমান পাচলি ছিঙি আনিম ইয়াত কি কৰিছে ভৱিষ্যৎকালৰ বুজাবলৈ কৰিম বুজাবৰ কাৰণে ফিউচাৰ টেঞ্চত উইল আৰু চেল ব্যৱহাৰ কৰিছে আৰু তলত এইটো পাষ্ট টেঞ্চ ছিম্পল পাষ্ট টেঞ্চত কি কৰিছে স্পেণ্ট ভাৰ্বটোৰ পাছ টেঞ্চৰ ফৰ্মটো ভাৰ্বৰ ছেকেণ্ড ফৰ্মটো ইয়াত ব্যৱহাৰ কৰিছে স্পেণ্ট উই স্পেন দ্য নাইট ইন দ্য ভেলাঘৰ স্পেণ্ট ইউজ কৰিছে এই বাক্যকেইটাকে আমি যদি নিগেটিভ কৰিবলৈ যাওঁ ইয়াত জাষ্ট ফিউচাৰ টেঞ্চত উইল আৰু চেল যিহেতু আছে ইয়াৰ লগত আমি নট লগাই দিলেই এইটো নিগেটিভ হ'ব উইল নট চেল নট উই উইল নট স্পেণ্ড দ্য নাইট ইন দ্য ভেলাঘৰ ইয়াত নট লগাই দিলেই এইটো নিগেটিভ হৈ গ'ল কিন্তু যিহেতুকে ইয়াত কোনো একজুলেৰী ভাৱ বা হেল্পিং ভাৱ স্পেণ্টৰ আগত নাই যদি থাকিলেহেঁতেন তাৰ আগত আমি নট লগালোহেঁতেন যিহেতুকে নাই তেতিয়া আমি কিহৰ সহায় ল'ম দূৰ সহায় ল'ম দূৰ পাছ কৰ্ম হৈছে ডিড ডিড কৰিছোঁ আৰু এইটো আমি নিগেটিভ কৰিছোঁ আৰু এইটো নিগেটিভ ডিডিনত হোৱাৰ কাৰণে স্পেণ্টটো স্পেণ্ড হৈ যাব আহাচোন আৰু কেইটামান চাওঁ তলত কেইটামান চিম্পুল পাছ টেঞ্চৰ বাক্য দিয়া আছে সেই বাক্যকেইটা আমাক চিম্পুল ফিউচাৰ টেন্সত লিখিবলৈ কৈছে মহেন কল দি হিজ ফ্ৰেণ্ডছ টু হিজ হাউচ ইয়াত কল দিয়া আছে ই ডি কৰি পেলাই কল শব্দটোত ই ডি লগাই এইটো পাষ্ট টেন্স কৰিছে এইটো আমি ফিউচাৰ টেন্সত কেনেদৰে লিখিম মহেন উইল কল হিজ ফ্ৰেণ্ডছ টু হিজ হাউচ ইয়াত ফিউচাৰ টেন্সত উইল ব্যৱহাৰ কৰিছে আৰু ইয়াৰ ই ডি টো নাইকিয়া হৈ কল হৈছে ছেকেণ্ডটো সেইদৰে মহেন জাম্প আছে মহেন উইল ব্যৱহাৰ কৰিছোঁ আৰু জাম্পৰ ই ডিটো নাইকিয়া হৈছে ইয়াত সেইদৰে তিনি নম্বৰটোত আছে ডে ডিচাইডেড ডিচাইডেডৰ ই ডিটো নাইকিয়া হৈছে আৰু তাৰ লগত আমি উইল ব্যৱহাৰ কৰিছোঁ দে প্লেণ্ড আছে ইয়াত দে উইল ব্যৱহাৰ কৰিছোঁ ইয়াত এন ই ডি এখিনি নাইকিয়া হৈ প্লেন ব্যৱহাৰ কৰিছোঁ উই ৱেন টু পিক আছে ইয়াত আমি উই চেল ব্যৱহাৰ কৰিছোঁ ৱেণ্টৰ ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্মটো অৰ্থাৎ প্ৰেজেণ্ট ফৰ্মটো গ' ব্যৱহাৰ কৰিছোঁ এইদৰে আমি চিম্পুল পাষ্টৰ পৰা চিম্পুল ফিচাৰলৈ বাক্যখিনি নিলোঁ এইদৰে দি থৈছোঁ তোমালোকে চিৰিয়েলি পাতি ল'বা নাম্বাৰ ছেভেনত কেইটামান বাক্য দিয়া ইয়াত তলত এল লগোৱা কিছুমান শব্দ আছে লেচনটোত সেই শব্দখিনি বিচাৰি লিখিবলৈ কৈছে শব্দখিনিৰ অৰ্থ লিখি বাক্য ৰচনা কৰিবলৈ কৈছে এটা উদাহৰণ দি থৈছে এক্সাইটেডলি আমি চাওঁচোন আহা এক্সাইটেডলি এন্থা ফিলিং ভেৰী হেপী চি এক্সাইটেডলি অ'পেন হাৰ বাৰ্থডে গিফ্ট বিথ আছে লাভিংলি ইন এ ৱে ডেট শ্ব'জ এ লটছ অফ লভ উই শ্বুড টক উইথ আৱাৰ গ্ৰেণ্ড পেৰেণ্টছ উইথ লাভিংলি চি ছাডেনলি আন এক্সপেক্টেডলি দ্য বেবী ছাডেনলি বিগান টু ক্ৰাই দি কুৱাইটলি উইদাউট মেকিং মাছ নইজ ছাট দ্য ড'ৰ কুৱাইটলি এইখিনিয়ে আছিলে লেচনটোৰ কুৱেশ্যন এন্সাৰ যদি তোমালোকে কুৱেশ্যন এন্সাৰখিনি ভাল পাইছা তোমালোকে আকৌ পাবৰ কাৰণে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা লাইক কৰিবা শ্বেয়াৰ কৰিবা ধন্যবাদ